নমস্কাৰ মৰমৰ ছাত্ৰছাত্ৰীসকল সো আজি আমি তোমালোকৰ লগত আলোচনা কৰিম সমাজ বিজ্ঞানৰ প্ৰথম খণ্ডলৈ পেলাই যিসকল ছাত্ৰছাত্ৰীয়ে 2023 বৰ্ষত অৰ্থাৎ এইবাৰ মেট্ৰিক পৰীক্ষা দিবলৈ সাজু হৈছে তেওঁলোকৰ কাৰণে ছাত্ৰছাত্ৰীসকল তোমালোকৰ মাজত আজি মই সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডলৈ আহিছোঁ প্ৰথম খণ্ডৰ কাৰণ এইটো খণ্ডৰ পৰা তোমালোকক আজি মই MCQ টাইপ আৰু VSA টাইপ কেইটামান 100% প্ৰশ্নৰ উত্তৰ তোমালোকক দেখুৱাই যাম এইটো খণ্ডৰ পৰা কাৰণ এইটো খণ্ডৰ পৰা যিকেইটা 100% MCQ টাইপ আৰু লগতে VSA টাইপ প্ৰশ্ন লগতে শুদ্ধ অথবা এনচাৰকেইটা তোমালোকক দেখুৱাই যাম তাৰে ভিতৰৰ প্ৰায় 100% মেট্ৰিক পৰীক্ষাত প্ৰশ্ন কাটিব গতিকে ছাত্ৰছাত্ৰীসকল তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা যদি আৰু আমাৰ এই চেনেলটো নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ তোমালোকে নাপাহৰিবা তোমালোকে কিতাপ উলিয়ালোঁ আৰু ডাক দিছাবা কোনকেইটা মই তোমালোকক দেখুৱাই দিম সেইকেইটা তোমালোকে শিকিবা সেইকেইটাৰ ভিতৰৰ প্ৰায় প্ৰশ্ন কমন পৰিবই পৰিবই ছাত্ৰছাত্ৰীসকল তোমালোকৰ আহিছে প্ৰথমতে কি কৈছে প্ৰথম অধ্যায় ভংগ বিভাজন 1905 1911 আৰু স্বদেশ আন্দোলন ছাত্ৰছাত্ৰীসকল ইয়াৰ পৰা তোমালোকে প্ৰথমতে শিকিবা যে প্ৰশ্ন আহিব পাৰে যে কাৰ শাসনকালত ভংগ বিভাজন সংঘটিত হৈছিলে কাৰ শাসনকালত ভাইচৰয় লৰ্ড নেথানিয়েল কাৰ্জনৰ শাসনকালত ভংগ বিভাজন সংঘটিত হৈছিলে তাৰপিছত প্ৰশ্ন আহিব পাৰে যে চিপাহী বিদ্ৰোহ কেতিয়া হৈছিল যে 1857 চনত চিপাহী বিদ্ৰোহ 57 খ্ৰীষ্টাব্দত চিপাহী বিদ্ৰোহ সৃষ্টি হৈছিলে এইটো ইম্পৰ্টেণ্ট আছে দুটা প্ৰশ্ন তোমালোকে ইয়াৰ পৰা শিকিবা পিছত তোমালোকৰ আৰু প্ৰশ্ন আছে চোৱা পেজ নম্বৰ হ'ল 3 ইয়াত তোমালোকৰ প্ৰশ্ন আহিব পাৰে যে ইয়াণ্ডাবসন্ধি কেতিয়া হৈছিলে ইয়াণ্ডাবসন্ধি 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰী তাৰিখে ইয়াণ্ডাবসন্ধি হৈছিলে এইটো তোমালোকৰ ইম্পৰ্টেণ্ট আছে পৰীক্ষাত আহিব এইকেইটা প্ৰশ্ন ছাত্ৰছাত্ৰীসকল ইয়াত চোৱা তোমালোকৰ আৰু আহিছে পেজ নম্বৰ 12 ইয়াত কি কোৱা হৈছে তোমালোকৰ চোৱা ইয়াত কি কৈছে যে জাতীয় শিক্ষা পৰিষদ নামৰ জাতীয় শিক্ষা শিক্ষা অনুষ্ঠানৰ গঠন হয় ইয়াত কি কৈছে তোমালোকৰ অধ্যক্ষক কলিকতাৰ টাউন হলত 11 মাৰ্চ 1906 তাৰিখে অনুষ্ঠিত সভাত জাতীয় শিক্ষা পৰিষদ নামৰ জাতীয় শিক্ষাৰ শিক্ষা অনুষ্ঠানটো গঠন কৰা হৈছিল তোমালোকৰ প্ৰশ্ন পৰীক্ষাত কাটিব পাৰে যে জাতীয় শিক্ষা পৰিষদ কেতিয়া গঠন কৰা হৈছিল জাতীয় শিক্ষা পৰিষদ 1906 চনৰ 11 মাৰ্চ তাৰিখে গঠন কৰা হৈছিলে ইয়াত আৰু এটা তোমালোকৰ এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত কাটিব পাৰে যে জাতীয় শিক্ষানীতি ইয়াত কি কৈছে জাতীয় শিক্ষা পৰিষদ আৰু প্ৰশ্ন কাটিব পাৰে যে জাতীয় শিক্ষা নীতি কেতিয়া গঠন কৰা হৈছিল সেইটো হ'ব তোমালোকৰ 1986 চনত জাতীয় শিক্ষানীতি গঠন কৰা হৈছিল আৰু জাতীয় শিক্ষা পৰিষদটো গঠন কৰা হৈছিল 1906 চনৰ 11 মাৰ্চ তাৰিখে ইয়াত তোমালোকে ভুল নকৰিবা ইয়াত থাকিব পৰা জাতীয় শিক্ষা পৰিষদটো হ'ব 1906 আৰু জাতীয় শিক্ষা নীতিটি হ'ব তোমালোকৰ পৰিষদৰ ঠাইত নীতিটো হ'ব 1986 চনত এনেধৰণৰ প্ৰশ্ন তোমালোকৰ পৰীক্ষাত MCQ টাইপ অথবা VSA টাইপৰ ভিতৰত সোমাই দিব পাৰে এইটো তোমালোকে শিকিবা পিছত তোমালোকৰ আহিব পাৰে যে পেজ নম্বৰ 23 আছে যে মহাত্মা গান্ধীৰ জন্ম ক'ত আৰু কিমান চনত হৈছিলে 1869 চনৰ 2 অক্টোবৰ তাৰিখে গুজৰাটৰ পোৰবন্দৰ নামৰ ঠাইৰ এটা স্বচ্ছল পৰিয়ালত মহাত্মা গান্ধীৰ জন্ম হৈছিলে এইটো তোমালোকৰ বহুত বহুত ইম্পৰ্টেণ্ট আছে পৰীক্ষাত কাটিব পাৰে এইটো আৰু চোৱা এটা সত্যাগ্ৰহ শব্দটো গান্ধীজীয়ে পোনপ্ৰথমে ক'ত ব্যৱহাৰ কৰিছিল চোৱা সত্যাগ্ৰহ শব্দটো গান্ধীজীয়ে দক্ষিণ আফ্ৰিকাতে প্ৰথমে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছিলে সত্যাগ্ৰহ শব্দ সত্য আৰু আগ্ৰহ শব্দ দুটা লগ হৈ সৃষ্টি হৈছিলে এইটো ইম্পৰ্টেণ্ট আছে তোমালোকে চাই থবা MCQ টাইপ ভিতৰত অথবা VSA টাইপৰ ভিতৰত তোমালোকৰ সোমাই দিব পাৰে পিছত ৰাওলাট আইন কেতিয়া হৈছিলে 1919 চনত এইটো লাগিব পিছত আহিব জালিৱানৱালাবাগৰ হত্যাকাণ্ড কেতিয়া হৈছিল 1919 চনৰ 13 এপ্ৰিল তাৰিখে পিছত আহিব পাৰে গান্ধী আৰউইন চুক্তি কেতিয়া হৈছিল 1931 চনত গান্ধীৰ আৰউইন চুক্তিও এইটো ইম্পৰ্টেণ্ট আছে পিছত চাবা ভাৰত ত্যাগ আন্দোলন কেতিয়া আৰম্ভ হৈছিল 1942 চনত ভাৰত ত্যাগ আন্দোলন সৃষ্টি হৈছিলে এইটো ইম্পৰ্টেণ্ট আছে একমাৰ্কৰ কাৰণে বহুত বহুত দৰকাৰী তোমালোকে চাই থবা পিছত তোমালোকৰ আহিব পাৰে যে চোৱা মই তোমালোকক দেখুৱাই দিম এনেদৰে প্ৰশ্ন আহিব পাৰে স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰীজনৰ নাম কি আছিলে স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰীজনৰ নাম আছিলে জৱাহৰলাল নেহৰু এইটো ইম্পৰ্টেণ্ট আছে জৱাহৰলাল নেহৰু আৰু তোমালোকৰ এটা প্ৰশ্ন আহিব পাৰে যে পিতৃ কৰমচাদ গান্ধী আৰু মাতৃ নাম আছিল পুতলিবাই গান্ধী এছ মহাত্মা গান্ধীৰ মানে পিতৃ মাতৃ নাম এইটো ইম্পৰ্টেণ্ট আছে পিছত ইপিনে চোৱাৰ এটা প্ৰশ্ন আছে তোমালোকৰ পেজ নম্বৰ 40 সীমান্ত গান্ধী নামেৰে কাক জনা যায় খান আব্দুল গফুৰ খানক এইটো ইম্পৰ্টেণ্ট আছে এইটো বহুত বহুত দৰকাৰী তোমালোকৰ এইটো প্ৰশ্ন পৰীক্ষাত আহিব পাৰে MCQ টাইপৰ ভিতৰতো সোমাই দিব পাৰে তাৰপিছত তোমালোকৰ আহিছে কেপ্টেইন
হলৰউইদে বিশেষভাৱে গঠিত বিচাৰপীঠৰ দ্বাৰা মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ইংৰাজৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ বাবে দোষী সাব্যস্ত কৰে আৰু ফাঁচীৰ হুকুম জাৰি কৰিছিলে। সেই অনুযায়ী 1858 চনৰ 26 ফেব্ৰুৱাৰী দুজনকেই ফাঁচী দিয়া হৈছিল। প্ৰশ্ন তোমালোকৰ দুটা হ'ব ইয়াত চোৱা, যে কোনে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক মণিৰাম দেৱানক আৰু পিয়লি বৰুৱাক ফাঁচী দিছিলে আৰু কিমান চনত, কোনে মণিৰাম আৰু পিয়লি বৰুৱাক ফাঁচী দিছিলে, যে কেপ্টেইন হলৰউইদে বিশেষভাৱে গঠিত বিচাৰপতি কেপ্টেইন হলৰউইদে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচী দিছিল, আৰু প্ৰশ্ন আহিব পাৰে যে মণিৰাম দেৱানৰ লগত কাক ফাঁচীঘাটত ওলমোৱা হৈছিলে। তিনিটা প্ৰশ্ন সোমাই আছে, মণিৰাম দেৱানৰ লগত কাক ফাঁচী দিয়া হৈছিল, পিয়লি বৰুৱাক কিমান চনত দিয়া হৈছিল, 1858 চনৰ 26 ফেব্ৰুৱাৰীত ফাঁচী দিয়া হয় এই দুয়োজন নেতাক। পিছত আহিব পাৰে ফুলগুৰি দাবা, কেতিয়া সংঘটিত হৈছিল, 1861 চনত ফুলগুৰি দাবা সংঘটিত হৈছিলে। এইটো ইম্পৰ্টেণ্ট আছে, এইটো তোমালোকে চাই থবা। পিছত আহিব পাৰে পেজ নাম্বাৰ তোমাৰ 64 আছে, জোনাকীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা। জোনাকী যুগৰ প্ৰথম সম্পাদক কোন আছিলে, জোনাকী যুগৰ প্ৰথম সম্পাদক আছিলে চন্দ্ৰকুমাৰ আগৰৱালা। পিছত আহিব অভা উ সাৰ সভাৰ মানে ফুল সম্পূৰ্ণ নামটো আহিব পাৰে, যে অসমীয়া ভাষা উন্নতি সাধিনী সভা, অসমীয়া ভাষা উন্নতি সাধিনী সভা, ইয়াৰ সম্পূৰ্ণ নামটো লিখি ল'ব পাৰা তোমালোকে, এইটো ইম্পৰ্টেণ্ট আছে। পিছত তোমালোকৰ আৰু দেখুৱাই দিছোঁ ৰ'বা। তাৰপিছত তোমালোকে শিকিবা পেজ নাম্বাৰ 66, যে যোৰহাট সাৰ্বজনীন সভা কাৰ নেতৃত্বত গঠন কৰা হৈছিল, স্থাপিত হৈছিলে 1884 চনত জগন্নাথ বৰুৱাৰ নেতৃত্বত যোৰহাট সাৰ্বজনীন সভা স্থাপিত হৈছিলে। পিছত আহিব পাৰে আছাম এছ'চিয়েশ্যনৰ বিষয়ত, ইয়াত চোৱা তোমালোকৰ কি কৈছে, 1903 চনত মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত আছাম এছ'চিয়েশ্যন গঠন কৰা হৈছিলে, 1903 চনত মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত। পিছত 1905 চনত ডিব্ৰুগড় চহৰত অনুষ্ঠিত হোৱা এই এছ'চিয়েশ্যনৰ প্ৰথমখন অধিৱেশনত গৌৰীপুৰত আৰম্ভ হৈছিলে। মানে এনেদৰে প্ৰশ্ন আহিব পাৰে যে আছাম এছ'চিয়েশ্যনৰ প্ৰথমখন অধিৱেশন মানে 1905 চনৰ আছাম এছ'চিয়েশ্যন প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত কৰা হৈছিলে, 1905 চনৰ আছাম এছ'চিয়েশ্যনৰ প্ৰথমখন অধিৱেশন ক'ত গ্ৰহণ কৰা হৈছিলে, ডিব্ৰুগড় চহৰত। ইম্পৰ্টেণ্ট আছে, এইটো তোমালোকে চাই থবা। ইয়াত দুটা প্ৰশ্ন আহিব পাৰে, এটা 1903 চনৰ পৰা এটা 1903 চনক লৈ এটা প্ৰশ্ন আহিব পাৰে আৰু 1905 চনক লৈ এটা প্ৰশ্ন আহিব পাৰে, 3 আৰু 5 এই দুটা প্ৰশ্ন, ইয়াত দুটা লৈ দুটা প্ৰশ্ন আহিব পাৰে, ইম্পৰ্টেণ্ট আছে, তোমালোকে চাবা। পিছত আহিব পাৰে তোমালোকৰ 82 নম্বৰ পেজত আছে 100% কমন প্ৰশ্ন চোৱা, ভাৰতীয় সংবিধানত চৰকাৰী ভাষা হিচাপে 22টা ভাষা স্বীকৃতি প্ৰদান কৰিছে, যে কেইটা ভাষাত ভাৰতীয় সংবিধানে মানে স্বীকৃতি প্ৰদান কৰিছে, 22টা ভাষাক ভাৰতীয় সংবিধানত চৰকাৰী ভাষা হিচাপে 22টা ভাষাক স্বীকৃতি প্ৰদান কৰিছে, কেইটা ভাষাক স্বীকৃতি প্ৰদান কৰিছে ভাৰতত, 22টা ভাষাক ভাৰতীয় সংবিধানে স্বীকৃতি প্ৰদান কৰিছে। তাৰপিছত আহিছে তোমালোকৰ 84 পেজ নম্বৰ, ইয়াত কি কৈছে, দ্য ডিস্কভাৰী অফ ইণ্ডিয়া, ডিস্কভাৰী অফ ইণ্ডিয়া ইণ্ডিয়াখনৰ লিখক কোন আছিলে, জৱাহৰলাল নেহৰু। জৱাহৰলাল নেহৰুৱে লিখিছিলে ভাৰত সম্বেদ, ডিস্কভাৰী অফ ইণ্ডিয়া, ইণ্ডিয়াৰ লিখক হৈছে জৱাহৰলাল নেহৰু, এইটো আহিব পাৰে, ইম্পৰ্টেণ্ট আছে, ডিস্কভাৰী অফ ইণ্ডিয়া এইটো জৱাহৰলাল নেহৰুৱে লিখিছিলে, ইম্পৰ্টেণ্ট আছে। পিছত আহিব পাৰে যোগ দিৱস কেতিয়া আৰম্ভ হৈছিল, 2015 চনৰ 21 জুন তাৰিখে নতুন দিল্লীত মানে অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস এটা দৃশ্য, মানে 2015 চনৰ কি কৈছিলে তোমাৰ ৰাষ্ট্ৰসংঘই 21 জুন তাৰিখে মানে কি কৈছিলে 21 জুন তাৰিখে 2015 চনৰ 21 জুন তাৰিখে নতুন দিল্লীত অনুষ্ঠিত যোগ দিৱস আৰম্ভ হৈছিল, যোগ দিৱস কেতিয়া আৰম্ভ হৈছিলে 2015 চনৰ 21 জুন তাৰিখে। তাৰপিছত আৰু এটা প্ৰশ্ন আহিব পাৰে যে কংগ্ৰেছ দল কেতিয়া গঠন কৰা হৈছিল, কংগ্ৰেছ দল কেতিয়া গঠন কৰা হৈছিল, 1885 চনত কংগ্ৰেছ দল গঠন কৰা হৈছিলে, এইটো ইম্পৰ্টেণ্ট আছে, মানে ভাৰতীয় জাতীয় কংগ্ৰেছ দল গঠন কৰা হৈছিল 1885 চনত, এইটো ইম্পৰ্টেণ্ট। ছাত্ৰ ছাত্ৰীসকল আজি দিবলগীয়া এইকেইটা আছিলে ইম্পৰ্টেণ্ট প্ৰশ্ন, গতিকে তোমালোকৰ মাজত সেইখিনিটো কৈ সমাপ্ত কৰিলোঁ।